কোনে কোনে হিসাব কৰিব নালাগে, চাই যাও। সৰৰ পাছত ভুকু, ভুকুৰ পাছত আকৌ সৰ। মুঠতে লাটমণ্ডল নজৰুলৰ নাজল নাস্থল। এই ৰুমটোত সোমাব পাৰিলে ৰক্ষা মণ্ডলৰ চেষ্টাও কৰিছে, কিন্তু কামত নাহিল। তাতো চৰ ভুকুৰ পুনৰাবৃত্তি। ৰণচণ্ডী মহিলাই খেদি খেদি এনেদৰে চৰ ভুকুৰে এক প্ৰকাৰৰ প্ৰতিশোধেই ল'লে মণ্ডল নজৰুল ইছলামৰ ওপৰত, কিয়নো এই মণ্ডলজনৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ দীৰ্ঘদিনীয়া। ঘটনাটো সংঘটিত হৈছে বিলাসীপাৰা ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত। এইগৰাকী মহিলাৰ নিজৰ নামত থকা এটুকুৰা মাটি মণ্ডল নজৰুলে ধনৰ বিনিময়ত আন এজনক গতোৱাৰ অভিযোগ উঠিছে। কেইবাদিনো চক্ৰ বিষয়াৰ কাৰ্যালয়লৈ আহি নজৰুলৰ এই কাৰ্যৰ বিৰোধিতা কৰিছে মহিলাগৰাকীয়ে, কিন্তু দুৰ্নীতি পৰায়ণ হিচাপে নাম থকা নজৰুল ইছলামে এওঁলোকৰ কোনো কথাত দিয়া নাছিল গুৰুত্ব, যাৰ বাবে খঙত টিঙিৰি তোলা হয় এইসকল মহিলা। এইবাৰ শুনক ৰাজচক্ৰ বিষয়া ৰূপকমল ৰাভৰ ভাষ্য। এটা মাটিৰ লৈ বিবাদ এটা চলি আছিলে, কেছ চলি থকা বস্তু, আৰু মই নাছিলো, মই ইনকুৱেষ্টৰ হেৰিয়াত আছিলোঁ। তো আহি পেলাই শুনিলোঁ এনেকৈ অলপ মানে ফিজিকেলি এছল্ট কৰিলে মণ্ডল এজনক। তো কোনে কৰিলে এতিয়া মই নামকেইটা লৈ আছে, এফ আই আৰ এখন দিয়া হ'ব। এই ঘটনাটো তিনিমাহমানৰ আগতে আৰু এবাৰ সিহঁতে আহিছিলে, তেতিয়াও ফিজিকেলি এছল্ট কৰিছিলে, তেতিয়াও মানে এফ আই আৰ দিয়া হৈছিলে, কিন্তু মানুহকেইজনৰ তেনেকুৱা ষ্ট্ৰিক্ট একশ্যন লোৱা নহ'লে। সেইকাৰণে আকৌ এতিয়া আকৌ তেনেকুৱা এটা ঘটনা ঘটিব পাৰিলে। এবাৰ মই পুলিচক মই ইনষ্ট্ৰাকশ্যন দিছোঁ যাতে এবাৰ ভালকৈ হেৰি কৰে, কিন্তু ভুক্তভোগীসকলৰ অভিযোগ কেৱল নজৰুল ইছলামৰ বিৰুদ্ধেই নহয়, অভিযোগ আনিছে ৰাজচক্ৰ বিষয়াৰ বিৰুদ্ধেও। বিলাসীপাৰৰ দল সংগঠনসমূহেও চক্ৰ বিষয়াৰ বিৰুদ্ধে তদন্তৰ দাবী তুলিছে। ব্যুৰ' ৰিপৰ্ট, এন বি নিউজ।